আজি যদি মই এনেকুৱাকে নেদেখাও যে নতুন বাইক কিনিলো, নতুন গাড়ী কিনিলো, ইউটিউবত টকাৰে কেমেৰা কিনিলো, তেতিয়া মানুহে এইটো নাচায়। কাৰণ মানুহে এইটো চাই ভাল পায় যে ডিম্পু এইটো কিনিছে, ডিম্পু নতুন আইফোন ল'লে, এইটো চাই ভাল পায়। তো ষ্টুডেণ্টখিনিও মানে যিখিনি সৰু বাচ্চা ভাবে কি বাপৰে ইউটিউব কৰি ইমান ছাকচেছ হৈছে, ই বাহিৰত গৈছে কিবা কৈছে, আমি ইউটিউবাৰ। ডিম্পু, তোমাৰ ভগৱানৰ প্ৰতি বিশ্বাস কেনেকুৱা? তুমি আধ্যাত্মিক নে মানুহজন? পাৰ্টিকুলাৰ মই কোনো গডক বিশ্বাস নকৰোঁ, মানে মই চব কৰিম, মানুহজনে মাৰি দিম। নমস্কাৰ, মই পল্লৱী হাজৰিকা, পুনৰবাৰ আপোনালোকক এটা নতুন এপিচড কথালৈ স্বাগতম জনাইছোঁ। আজি থাম্বনেইল লিখিছে, বেলেগ বিশেষ ক'বলগীয়া আচলতে একো নাই। আমাৰ মাজত আছে আজি ডিম্পু বৰুৱা। ডিম্পুৰ ইণ্টেৰিয়ৰৰ ডিজাইনিঙৰ যিটো তুমি ব্যৱসায় আৰম্ভ কৰিছা, সেই বিষয়টোৰ সংক্ৰান্তত অকণমান জানিব বিচাৰিম। এই ব্যৱসায়টো কেনেকৈ ধৰণে, তুমি ভিডিঅ'ত দেখুৱাইছাই, তথাপিতো তাৰ তোমালোকৰ বাজেটিংটো কেনেকৈ হয় বা তাৰ জৰিয়তে তোমালোকে কোনখিনি কোনখিনি মানুহক মানে সামৰি লৈছা? একচুৱেলি এইটো চাওক, ইণ্টেৰিয়ৰ বুলি ক'লে কিবা বুলি ক'লে গুৱাহাটীৰ ফ্লেটত থকা মানুহ এজনৰ ইমান টকা আছে এজন ইণ্টেৰিয়ৰ ডিজাইনাৰ মাতি পিনে ধুনীয়াকে ডিজাইনাৰে ডিজাইন কৰি দিব, মালিকে ক'ব লৈয়া, পইচাৰ কোনো প্ৰব্লেম নাই। কিন্তু আজিকালি গাঁও ভূঁয়েও মানুহে নিজৰ ঘৰখন ভালদৰে সজাব বিচাৰিছে, তাত কোনো ইণ্টেৰিয়ৰ ডিজাইনাৰ ফিজাইনাৰ নালাগে, সকলোৱে তাৰ ডিজাইনাৰ। তেওঁলোকে গাঁৱত থকা ঘৰখনৰ এটা ৰুম, ড্ৰয়িং ৰুমটো ভালদৰে সজাব বিচাৰিছে। তো আমি সেই মানুহখিনিক টাৰ্গেট কৰিছোঁ আৰু আমি সবচে মানে লোৱেষ্ট, সবচে কম দামত আমি এইবিলাক কাম কৰোঁ। যেনেকুৱা ধৰক আজিকালি আমাৰ অসমত ৱালবিলাকৰ এটা বহুত ডাঙৰ প্ৰব্লেম হয়, এক খাৰ উঠা বুলি কয়, ৱাল ডাম্পিং বুলি কয়, এইটো হয় পানীৰ কাৰণে। এইটো ৰাখিব কোনো মেডিচিন নাই, এইটো ৰাখিব কোনো উপায় নাই। আমাৰ অসমত যোনে ঘৰ বনাইছে গ্ৰাউণ্ড ফ্ল'ৰত কি হ'ব, এই অলপমান এইখিনি মানত মানে সেই হয় আপোনাৰ এই এইটো বিচাৰো যে মানুহে ঘৰখন ভালকে সজাই লওক কম টকাত, পুৰা বাজেট ফ্ৰেণ্ডলি। বহুতে ভাবে ইণ্টেৰিয়ৰ কৰিম বাপৰে লাখ লাখ টকা লাগিব, হয় এইটো লাগিব, ইণ্টেৰিয়ৰ ডিজাইনৰ তামাম ফিজ এইটো, কিন্তু আমি সেই লেভেলত কৰিব যোৱা নাই। আমি এটা নৰ্মেল চিম্পল লেভেলত যাতে সদায় গ্ৰাম্যাঞ্চলৰ মানুহখিনিও কাৰণেও এটা নতুন কনচেপ্ট হৈছে কিন্তু, হয়নে নহয়? তোমালোকে এতিয়া এতিয়ালৈকে কিমান মানে তেনেকুৱা ধৰণৰ লৈছা প্ৰজেক্ট বুলিয়ে কৈছা? এইটো আমাৰ ৬ মাহমান হ'ল, ৬ মাহমান আমি বহুত কাম কৰিলো। আমি ধৰক লখিমপুৰৰ পৰা মানে আমাৰ তাৰমানে তোমালোকে এতিয়া অল অভাৰ আসামত গোটেই কৰি আছা? আসামত মানে কি হয়, আমাৰ যদি পচিবল হয় সেইটো কৰা যায় যদি বাজেটত মিলে। এতিয়া আমাৰ মেইনলি গুৱাহাটী, নলবাৰী এইখিনিতে বেছিকৈ কৰা হয়, কিন্তু আপাৰ আসামতো কৰিছোঁ। কাৰণ তাত ধৰক হিউজ মাৰ্কেট, হিউজ যদি মানে অৰ্ডাৰ আহে আমি যাই পিনে কৰি দিওঁ, আমাৰ ল'ৰা আছে যাই পিনে কৰি দিওঁ। কিন্তু এখন দেখোন ওৱালৰ কাৰণে ইমান দূৰলৈকে যাব নোৱাৰি, কিন্তু ভৱিষ্যতলৈকে চেষ্টা কৰিম আমি যাতে আপাৰ আসামতো এনেকুৱা ব্ৰাঞ্চ বনাওঁ আৰু তাৰ পৰাও যাতে ছাৰ্ভিচখিনি দিব পাৰোঁ। হা, কাৰণ মানে কি হয়, এই ৱালটো এইখিনি কৰোঁতে আপোনাৰ হয়তো যিমান টকা গৈছে এই টকাখিনি যদি ওৱান ছাইডেড বিজনেছ হৈ যায় বহুত টকা লৈ লয়। একচুৱেলি এইবিলাক বস্তু ইমান টকা নহয়েই, আপুনি এইখিনি কৰোঁতে যদি আপোনাৰ ধৰক এক্সাম্পল 40,000 টকা লৈছে, তাৰে সি তাতে এই ৰ মেটেৰিয়েলছখিনি 15,000 টকা, বাকী টকা মানে জাষ্ট এটা মানে এনে হাৱাত চলি আছে বস্তুটো। গতিকে আমি এইটো চেষ্টা কৰি আছোঁ যাতে এই বস্তুটো সেই হয় অলপমান, যাতে সকলো মানুহে কৰিব পৰাকৈ হয়, এইটো যাতে ধনী মানুহৰ বস্তুৱেই নাথাকে। ভৱিষ্যতে যদি প্ৰজাপতি এটা ব্ৰাঞ্চ লগ কৰোঁ, কিন্তু তেতিয়া ডিম্পুৱে আমাৰ বিপণীখন ধুনীয়াকৈ সজাই দিব লাগিব, হ'বনে নহ'ব? একদম। ডিম্পু, এতিয়া তোমাৰ বহুত সময় শুনি থাকোঁ, সুধিছোঁ আৰু সৰু যদিও বয়সত, কাৰণ বহুতে জানিব বিচাৰে, এতিয়া তোমাৰ কোনোবা আছে নাই জীৱনসংগী হিচাপে কাৰোবাক ভাবি থৈছা নে নাই? এইটো মানে সেই আৰু ইউনিভাৰ্চেল প্ৰশ্ন, এতিয়া চাব। এতিয়া ধৰক মই বিয়াটো দেৰি আছে অলপ, গাঁৱত নাথাকে আৰু, মই প্ৰথম দিনা যাওঁতে বেলেগ তিনি আছিল,
আমাৰ বেলেগ একদিন গৈছো তিনিটো চেঞ্জ হৈ গৈছে বৃদ্ধা কৈছো মই মই সুধিছো মোৰ লগৰ জনা যায় কি হ'ল যে আগৰ লগত দিব যাই লগত এটা বিয়া পাতিলে মই গমেই নাপাওঁ আজিকালি হয় তিনিয়ে চেঞ্জ হৈ সুধিছো কাৰণ সবৰে এটা পাৰ্চেপচন থাকে নিজৰ হবলগীয়া মানুহজন বা মানুহগৰাকীৰ প্ৰতি এনেকুৱাটো নহয় যে মই কিবা এটা কৰি আছো আৰু মানে বিয়া পাতিম তেনেকুৱা নহয় তুমি কেনেকুৱা ধৰণৰ এজন বিচাৰা মানে তেনেকুৱা এগৰাকী যাতে ধৰক মোক অলপমান এই মানে ইমান বেছি যাতে এক্সপেক্ট নকৰে একো মানে সেনেকুৱা হ'লে ভাল কাৰণ মেইনটো আমি যিমানে এক্সপেক্ট কৰোঁ মেইনটো সেয়ে ন তাতেতো দুখটো আহে ন যে ধৰক এখন গাড়ী কিনিম বুলি ভাবি আছোঁ আমি যদি ভাবি আছোঁ যে মই এখন মস্ত দামী গাড়ী কিনিম কিন্তু কম দামী গাড়ী ল'লে আমাৰ মনটো বেয়া লাগিব তেনেকুৱা যদি সেইকাৰণে মই ভাবোঁ যে ইমান বেছি এক্সপেক্টেশ্যন থকা ইমান বেছি মানে ডিমাণ্ডিং টাইপ যি ছোৱালী থাকে তেনেকুৱা টাইপ মানে নহ'ব লাগে আৰু তাকে আৰু আমাৰ অনুষ্ঠানৰ শেষৰ ফালে আমি প্ৰায় আহিছোঁ মই এটা তোমাক প্ৰশ্ন সুধিব বিচাৰিছোঁ তোমাৰ পৰা আচলতে মনোভাৱটো জানিব বিচাৰিছোঁ মানে কি হয় আমি বহুত ক্ষেত্ৰত দেখোঁ যে কেতিয়াবা সকলো ছোৱালীৰ ক্ষেত্ৰত কোৱা নাই কাৰণ সকলো ছোৱালীৰ ক্ষেত্ৰত ক'লে এইটো ভুল বহুতে ভাবে বা এনেকুৱা ধৰণৰ মনোভাৱ এটা থাকে যে মোৰ হ'বলগীয়া জন পূৰা ফুল এষ্টাব্লিছ হ'ব লাগিব একদম ফাইনেন্সিয়েলি মানে খুব ভালকৈ ইণ্ডিপেণ্ডেণ্ট হ'ব লাগিব তো তেনেকুৱা ধৰণৰ কিন্তু নিজৰ মানে যোনটো ফাইনেন্সিয়েল ষ্টেবিলিটি সেইটো ক'বা নহয় ক'ৰবাত তোমাৰ ইমানখিনি গুৰুত্ব নিদিয়া দেখা যায় কিন্তু পিছৰ সময়ত যেতিয়া তোমাৰ বিবাহ হয় তাৰপিছতো বহুতৰ এনেকুৱা ধৰণৰ হয় আৰু এষ্টাব্লিছমেণ্ট নোহোৱাৰ কাৰণে নিজৰ ফাইনেন্সিয়েল নথকাৰ কাৰণে বহুতৰ কিন্তু সংসাৰো মানে বেয়া হোৱা দেখা গৈছে তো এই ক্ষেত্ৰত তুমি কি ক'বা আহিব লগা যিসকল উঠি অহা প্ৰজন্ম আজিকালিতো ল'ৰা ছোৱালীটো ধৰক সকলোৱে কৈ সমানে তো ছোৱালীয়ে যি পঢ়ে ল'ৰায়ো সেই পঢ়ে আৰু আজিকালি চাকৰি তাকৰিওচোন ছোৱালীও পায় ল'ৰাও পায় তো এইটো ভাবাটো ভাল কাৰণ যাৰ লগত জীৱনত থাকিব জীৱনটো পাৰ কৰিব তেওঁ টকা পইচা হ'লে বা অলপমান যাতে ষ্টেবল হ'লে ভাল কিন্তু হ'লেও নিজৰো যিহেতু কেপাচিটি আছে নিজৰো এটা ব্ৰেইন আছে ল'ৰাকো কৈছোঁ ছোৱালীকো কৈছোঁ কিছুমান ল'ৰায়ো বিচাৰে বাৰু ডক্টৰ ছোৱালী ছোৱালী হ'লে এটা পিয়াচি পাতি ল'লে ভাল আছিল বুলি প্ৰথমতে নিজে অলপমান ইণ্ডিপেণ্ডেণ্ট বুলি তেনেকুৱা নহয় আৰু নিজেও কিবা যাতে কৰি থাকে আৰু হাজবেণ্ডেও যাতে ৱাইফক এটা চান্স দিয়ে যে তুমিও কিবা কৰা ৱাইফেও যাতে ৱাইফে যিমান টকাই নকামক কিয় হাজবেণ্ডকো যাতে কিবা কৰিব দিয়ে কাৰণ তেতিয়াহ'লে কি হয় মাইণ্ডটো ষ্টেবিল থাকে তেনেকুৱা মই ভাবোঁ আৰু বাকী সেয়ে বেলেগ একো নাই মই ইমান নাজানো বিয়া চিয়া পাতিলে জানা হ'ব বিয়া পাতিলে মানে মই ভাবোঁ এইটোৱে যে ফাইনেন্সিয়েল হওক আমাক আমাক চলিবলৈ একচুৱেলি ইমান টকা নালাগে হা আমাক চলি থাকিবলৈ মেইনলি আমাক টকা কিহত লাগে মেইনলি টকা লাগে ধৰক বিয়া চৰি বিয়া নহয় বেমাৰ তো বেমাৰৰ কাৰণে মই ভাবোঁ যে প্ৰতিগৰাকী ব্যক্তিয়ে বেলেগ নকৰিলেও এখন হেলথ ইঞ্চুৰেঞ্চ কৰি থ'ব লাগে কাৰণ আপুনি যিমান জীৱনত যিমান টকা ইনকাম কৰে এটা বেমাৰে খাই দিব পাৰে জাষ্ট আপুনি এটা বেমাৰে চেছ কৰি দিব পাৰে তো অসমত বহুতে এইটো নকৰে কিন্তু মই এনে সকলোকে ভিডিঅ'টো চাই থকা সবকে কওঁ যে আপোনালোকে কমচে কম এটা হেলথ ইঞ্চুৰেঞ্চ কৰি থৈ দিয়ক ভাল ঠাইত য'ত বহুত বেছি বেমাৰ কাভাৰ হয় বিশ লাখমান টকা কাভাৰ হোৱাকৈ কৰি থৈ দিয়ক তেতিয়া আপুনি সেই টেনশ্যনটো আপোনাৰ কম থাকিব যে মোৰ যদি হঠাৎ কিবা এটা বেমাৰ হয় মোৰ ইমান টকা ছেভিংছ নাই তো আপোনাৰ ঘৰৰ প্ৰতিগৰাকীৰ নামত এটা এটা ছেভিংছ চৰি হেলথ ইঞ্চুৰেঞ্চ কৰি থওক আৰু তাৰ উপৰিও যিখিনি প্ৰয়োজনীয় বস্তু এই ধৰক ঘৰটো তাৰপিছত নৰ্মেল আৰু তাৰপিছত খোৱাটো এইখিনিৰ কাৰণে ইমান বেছি পইচা নালাগেতো এতিয়া আপোনাৰ যদি লাইফটো এনেকুৱা যে মোক এইখন গাড়ী এল্ট' নালাগে মোক অমুক লাগিব মোক অমুক লাগিব মোক এইটো ফোন নালাগে অমুক লাগিব মোক গুৱাহাটীত মাটি লাগিব তেতিয়াহ'লেতো পইচাৰ কোনো লিমিটেই নাই তেতিয়াহ'লে আম্বানীৰো অভাৱ আছে আম্বানীও আজি ধৰক কিবা হেলিকপ্টাৰ কিনিব ইচ্ছা কৰে তেনেকুৱাকেই বস্তুটোৰ কোনো অভাৱৰ সীমা নাই সেইকাৰণে অলপমান নিজৰ এক্সপেক্টেশ্যন হওক নিজৰ মানে মাইণ্ডটো এনেকৈ ভাবিব লাগে যে মানে আমি চল মানে সুখত থাকিব পাৰিলে হ'ল ইমান বেছি আমাক বস্তু নালাগে কাৰণ বস্তুৱে আমাক কেতিয়াও সুখ নিদিয়ে এইটো আমাক বেছি জালত ফচাইয়ে দিয়ে
বা ইমান সৰু বয়সত তুমি ইমান সুন্দৰ কথা কৈছা, মানে সঁচা কথা, কাৰণ তোমাৰ অনুভৱখিনি কিন্তু বহুত বেছি মেচিয়ৰ দেই, খুব সুন্দৰকৈ কৈছা তুমি। আৰু মই নিশ্চয়কৈ জানো যে আপোনালোকে এই যিখিনি ডিম্পুৱে ক'লে মই নিজেও অনুভৱ কৰোঁ যে হেল্থ ইঞ্চুৰেঞ্চ এটা থকাটো বহুত বেছি জৰুৰী আচলতে আজিৰ দিনত দেই। সেইটো আৰু সেইটো কিন্তু আৰু এটা বস্তু কৰিব নালাগে মানুহে, মানে এই যে লোনত যে বস্তু লয় বহুত বেছি বস্তু লগত ল'ব নালাগে। আজিকালিতো এইবিলাক ধৰক এটা মোবাইল আইফোন কিনিব গ'লেও 10,000 টকা দিলে, মানে একদম কম পইচা আৰু 1,00,000 টকাৰ ফোন এটা 10,000 টকা দিলে ফোনটো পাই যায়, আৰু বাকী পইচা ঋণত পলে ফোন চোন টানিও লৈ যায়। তো এই দুটা যদি ভালকে যদি জীৱনত ৰাখে যে বহুত বস্তু ক্ৰেডিটত নোলোৱা, যিখিনি পইচা আছে সেইখিনি লোৱা, হেলথ ইঞ্চুৰেঞ্চ কৰি ৰখা, তাৰ উপৰি ধৰক ইমান বেছি নালাগেতো পইচা, নৰ্মেল চলি যায় মানে। ইমান বস্তুৰ দাম নহয় অসমত, যিমান পইচা মানুহে ইনকাম কৰে সেই হিচাপত চাব গ'লে, মানে মাছ অডিয়েঞ্চৰ কথা কৈছোঁ, জাষ্ট মানুহে এই এক্সপেক্টেশ্যনৰ কাৰণে মৰি গৈছে। এতিয়া মাংস আপুনি মাহত 2 দিন খালেও হয় ন, সদায় মাংস খাব লগা দৰকাৰ নাই নহয়, মই ভাবোঁ আৰু এনেকৈ। ইমান সুন্দৰকৈ কৈছা, সঁচাই খুব ভাল কথা কৈছা। ডিম্পু, তোমাৰ ভগৱানৰ প্ৰতি বিশ্বাস কেনেকুৱা, তুমি আধ্যাত্মিক নে মানুহজন? ইমান বেছি নহয় মানে, মই মানে ভগৱানক বিশ্বাস কৰিমে ভাই, কিন্তু ইমান বেছি পাৰ্টিকুলাৰ মই কোনো গডক বিশ্বাস নকৰোঁ মানে। মানে গডক এতিয়া ধৰক আমি, মই হিন্দু, কিছুমান মুছলিম, চবৰে এটা নিজা নিজা সেই আছে না নাই, কিন্তু মই মানে মই হিন্দু ধৰ্মৰ মই এনেকুৱা কোনো ইমান মানে সেই নহয় তাৰমানে, ইমান কি বুলি কয় এইটো প্ৰাৰ্থনা কৰি থকা ধৰণৰ নহয় আৰু, মানে মন্দিৰত গৈ ইমান ইমান সেই নহয় মানে, মই মানে কিন্তু কিবা এটা পাৱাৰ নিশ্চয় বিশ্বাস কৰোঁ, নিশ্চয় পাৱাৰ বিশ্বাস কৰোঁ যে ভগৱান এজন আছে, আৰু পাৱাৰক বিশ্বাস কৰিবই লাগিব, কৰিবই লাগিব, তেতিয়াহে নহ'লে দেখোন মই চব কৰিম, মানুহজন মাৰি দিম। আমি যদি ভাবোঁ যে একো পাপ নহয় মোৰ একো সেই নহয়, কিন্তু মই ভাবোঁ যে এনেকুৱা বস্তু আছে যে আমি যদি কিবা এটা বেয়া কাম কৰোঁ সেই কৰ্মফলটো বিশ্বাস কৰা, ধৰক আমি আজি যদি কিবা এটা বেয়া কাম কৰিছোঁ সেইটো চাগে ফল পাম এইটো জনমতে, এইটো বিশ্বাস কৰোঁ, এইটো বিশ্বাস কৰিব লাগিব, তেতিয়া কি হয় মানুহে বেয়া কাম নকৰে। কিন্তু মই পাৰ্টিকুলাৰ কোনো ধৰক ভগৱান চগৱান ইমান বিশ্বাস নকৰোঁ দক, মানে কিন্তু মোৰ কিছুমান ফেভাৰেট গড আছে, কেৰেক্টাৰ কিছুমান আছে, যেনেকৈ ধৰক হনুমান, হনুমানক মই ভাল পাওঁ। কিয় ভাল পাওঁ, হনুমানে কেতিয়াও নিজক ভগৱান বুলি নকয়, সদায় ৰামৰ ভক্ত বুলি কয়, হা, আৰু সদায় ভক্ত, বাকী চব ভগৱানেই ভগৱান বুলি কয় ন, কিন্তু ৰামে হনুমানে অনলি মই ভক্ত বুলি কওঁ, আৰু ভক্ত হিচাপে মানে ৰামৰ কাৰণে চব কৰিছে, তেওঁ যিমান পাৰিছে তো জীৱন উচৰ্গা কৰি দিছে, সেইটো ক্ষেত্ৰত মানে মই মানে হনুমানক সেইকাৰণে মই বহুত ভাল পাওঁ। তাৰ ওপৰতে ধৰক মই সিহঁত ভাল পাওঁ এই ব্ৰহ্মা বিষ্ণু মহেশ্বৰ, হা, ব্ৰহ্মা বিষ্ণু মহেশ্বৰ, ব্ৰহ্মাই সৃষ্টি কৰিছে, বিষ্ণুই চলাই আছে, মহেশ্বৰ মানে শিৱই মাৰি নিব, তো এই তিনিজন মানুহকে মানে ভাল পাওঁ, মানুহ নহয় যি বুলি ভাবে মানুহজনক ভাল পাওঁ ভগৱানক। কিন্তু মই এনেকুৱা সেই নহয় যে কোনোবা এজন গডক বহুত বেছি মই ভাল পাম, তেওঁৰ টেটু বনাই ল'ম, তেওঁকে পূজা কৰিম, বাকী গডক একো সেই নকৰিম, এনেকুৱা মোৰ নহয়। আল্লাহ আছে আল্লাহ, আল্লাহ যদি আছে আল্লাহ থাকবো, ক'ৰবাত বেলেগ যদি আছে বেলেগ থাকবো, এনেকুৱা আৰু। মানে অলপমান বস্তুটো সেই কি বুলি কয় এইটো এই যা ধৰ্ম নাই কি বুলি কয় মুঠতে ডিম্পুৱে এটা সুপ্ৰিম পাৱাৰক বিশ্বাস কৰে আৰু তেনেকে চলি আছে, খুবেই সুন্দৰ। আৰু আচলতে অনুষ্ঠানৰ মই ক'লোৱে, অনুষ্ঠানৰ শেষৰ ফালে আহিলোঁ, খালি এতিয়া এটা প্ৰশ্ন সুধিম তোমাক, লাষ্ট আচ্ছা, সেই দোষটো কেনেকে আৰম্ভ হৈছিলে, এইটো মানে বহুত কিবা এটা ক'ব লাগে ন, আমি মানে কি হয় ভিডিও এটা আৰম্ভ কৰিলে নমস্কাৰ বুলি কওঁ ন, নমস্কাৰ, এইটো নমস্কাৰটো সবে সকলোৱে কয়, তো মই হে দোস্ত বুলি কওঁ, প্ৰথম ভিডিওটোতে হে দোস্ত বুলি কৈছিল, একদম ষ্টাৰ্টিংৰ পৰা হে দোস্ত আছে, এতিয়ালৈকে হে দোস্ত আছে, আৰু মোক বহুতে মানে যেনেকৈ এটা সেই হৈ যায় ন, ইয়াম মাহাত ধৰক, ইয়াম মাহাৰ এটা টেগ লাইন আছে নাই, ইয়েছ ইয়াম মাহ, বা ধৰক এই খুব ভাল লাগিলে, গতিকে ডিম্পুৰ পৰা বহুতখিনি কথা জানিলো, তোমাৰ আধ্যাত্মিক বিলিভ যিটো তুমি বিশ্বাস কৰা বা যিয়ে নহওক সেইখিনি কথা জানিলো, ডিম্পুৰ
জীবন সঙ্গী আহিবলগীয়া তেখেতৰ বিষয়েও জানিলো কেনেকুৱা হয়। গতিকে গোটেইখিনি জানিলো, নতুন এটা ব্যৱসায়, নতুন নহয় অলপ ছয়মাহ মানেই হ'ল বুলি কৈছা, ব্যৱসায়ৰ কথা জানিলো। আৰু আগন্তুক সময়তো তুমি আহিব লগা সময়তো বিভিন্ন ধৰণৰ তোমাৰ প্ৰজেক্ট থাকিব, খুব ভালকৈ কৰি যোৱা। আৰু ডিম্পুক আচলতে সঁচা কথা ক'বলৈ গ'লে পটককৈ পাবলৈ নাইকিয়া হৈছে এতিয়া, গতিকে কেতিয়াবা যদি আকৌ সময় সুবিধা পাওঁ নিশ্চয় ডিম্পুক আমি আকৌ নিমন্ত্ৰণ জনাবলৈ চেষ্টা কৰিম। আজিয়ে সময়খিনি দিয়াৰ কাৰণে ডিম্পুক খুব বেছি ভাল লাগিলে, আৰু অনুষ্ঠানটো সামৰিব লৈছোঁ। পুনৰ লগ পাম, কথা ষ্টুডিঅ' চাই থাকিব। আজিৰ এই এপিছ'ডটো মোৰো সঁচাকৈ বহুত বেছি ভাল লগা এটা এপিছ'ড হৈ পৰিছে, গতিকে আজিৰ কাৰণে বিদায় লৈছোঁ আপোনালোকৰ সন্মুখত। আৰু আপোনালোকেও বাইদেউৰ চেনেলটো বা য'ত চাই আছে ফেচবুকত, ইনষ্টাগ্ৰামত বা ইউটিউবত হওক, ছাবস্ক্ৰাইব কৰি থ'ব। আৰু বাইদেউ এনেকুৱা বেলেগ বেলেগ বিভিন্ন কেটেগৰীৰ মানুহ লৈ আহিব, লৈ আহি পিনে নিজৰ মনৰ কথাখিনি জানিব চেষ্টা কৰিব, আৰু আপোনালোকে চাই থাকিব। থেংক ইউ।